मरमर शिक्षार्थी आज तुम लोग दुखन छवि देखुआ श्रेणी तो आरम्भ करूँ बुली भाविछो छवि दुखन चुआसुन ये छविखन देखिसा एखन होल आमी देखी थका छवि तमाने कि आमी समतलत थाकू आरो एखन होल समतल बा समान ठाइर हुआ खेतिर छवि बा कृषिर छवि एतिया आनखन छवि लै गैछो आनखन छवि होइसे पहाड़िया ठाईत हुआ कृषि बा खेतिर छवि देखिसाने एई छवि दुखनक लै आजि आमार श्रेणीटो आरम्भ करिम एटा पार्थक्य एटा माने एटा विषयर पार्थक्य समभूमिर कृषि आरु पहाड़िया कृषि एई दुटा विषयर कृषिक लै आमि कि करिम এই শ্রেণীটো আগবঢ়াই লৈ যাম। প্ৰথমতে আমি কি ক'ব পাৰোঁ যে সমতল অঞ্চলত বা সমান ঠাইত কৰা কৃষিয়েই হ'ল সমভূমিৰ কৃষি। ছবিখন আকৌ এবাৰ দেখুৱাইছোঁ, এয়া চোৱা সমতলৰ কৃষি। আকৌ পাহাৰ অঞ্চলত কৰা কৃষিয়েই হ'ল পাহাৰীয়া কৃষি। পুনৰবাৰ ছবিখন দেখুৱাইছোঁ, পাহাৰত কৰা খেতিৰ নাম হ'ল জুম খেতি। জুম খেতিৰো এখন ছবি তোমালোকক দেখুৱাওঁ চোৱা, এয়া জুম খেতি। আৰু এই জুম খেতি অকল পাহাৰতহে কৰা হয়, সমভূমিত কিন্তু জুম খেতি কৰা নহয়। গতিকে সেইটো এটা পাৰ্থক্য হ'লনে? আমি ইতিমধ্যে দুটা পাৰ্থক্য পালোঁৱেই। তিনি নম্বৰতে আমি কি ক'ব পাৰোঁ যে সমভূমিৰ কৃষিত নদীৰ পানীয়ে পলহ পেলোৱাৰ সুবিধা থাকে। এখন ছবিৰ সহায় লওঁ, এইয়া চোৱা নদীৰ পানীয়ে কেনেদৰে কৃষিভূমিত পলহ পেলায়, পলহ পেলোৱা ছবিখন চোৱা। পাহাৰীয়া কৃষিত আকৌ নদীৰ পানীয়ে পলহ পেলোৱাৰ সুবিধা নাথাকে, সেইটো হ'ল তিনি নম্বৰ পাৰ্থক্য। এতিয়া আহিছোঁ চাৰি নম্বৰ পাৰ্থক্যলৈকে আৰু শেষ, মানে আমি চাৰিটা পাৰ্থক্য দেখুৱাম। তাৰে চাৰি নম্বৰটো এনেকুৱা যে সমতলৰ কৃষিৰ বাবে কি কৰিব নোৱাৰি, ঠাই সলাই খেতি কৰিব নোৱাৰি। সাধাৰণতে কৃষিভূমি, আমাৰ সমতলত যি কৃষিভূমি থাকে, সেই সমতল কৃষিভূমিতে আমি বছৰৰ পিছত বছৰ খেতি কৰি থাকোঁ। কিন্তু পাহাৰীয়া জুম খেতিত ঠাই সলাই খেতি কৰাৰ সুবিধা আছে। ঠাই সলাই পৰিষ্কাৰ পৰিচ্ছন্ন কৰি লৈ পাহাৰতে ঝুম খেতি কৰা হয়। আৰু কেতিয়াবা এডৰা মাটি চাৰি পাঁচ বছৰলৈ বা তিনি চাৰি বছৰলৈ পেলাই থয়, কেতিয়াবা ঝুম খেতি কৰাৰ ক্ষেত্ৰত পাহাৰীয়া লোকসকলে। গতিকে মই আশা কৰিছোঁ তোমালোকে সহজ বিষয় এটা, আজি তোমালোকে সহজ বিষয় এটাৰ বিষয়ে কি পাৰ্থক্য হ'ব পাৰে কৃষিৰ ক্ষেত্ৰত, পাহাৰীয়া কৃষি আৰু সমভূমিৰ কৃষিৰ ক্ষেত্ৰত কি পাৰ্থক্য হ'ব পাৰে তোমালোকে নিশ্চয় বুজি পালা। আজিৰ শ্ৰেণীটো ইমানতে সামৰিছোঁ। ধন্যবাদ।